আৰু ইতিমধ্যে আমি জানাইছিলো যে এটা নৃত্যশিল্পী দল আবদ্ধ হৈ আছে তিনি দিন ধৰি আবদ্ধ হৈ আছে বিহাৰৰ ছাপ্ৰাত আৰু পৰৱৰ্তী সময়ত আমাৰ হাতত আহি পৰিছে আলোকচিত্ৰ দুষ্ট চক্ৰই তিনি দিন আবদ্ধ কৰি ৰাখিছিল এই দল তো ইতিমধ্যে আমাৰ সাংবাদিক নীলোৎপলে আমাক সবিশেষ জনাইছে অসমৰ পৰা নৃত্য প্ৰদৰ্শনৰ বাবে গৈছিল এই দলটো ছাপ্ৰাত মাদ্ৰাক আৰক্ষী থানাত আছে দলটো আমার পুলিশ তাক পাইছে সব সুরক্ষিত আছে বনসোহি গাঁও আছে হিটু মসরক থানা অন্তর্গত জিলা সারন হয় যাক ছাপড়াও কহে জিলাকে তাত হিবিলাক সুরক্ষিত আছে আর পুলিশ তাত পাইছে আর গোটে ইনভেস্টিগেশন চলি আছে কি কেনেকে হিটু বস্তু হল কেনেকে এটু হল আর আমার ইয়াত পরা টিম পুলিশের টিম একটা গৈ আছে যি গৈ কালি পাটনা পাব পাটনা পৰা সেইবিলাক ছাপৰা যাব আৰু যি বিধিবদ্ধ যে প্ৰক্ৰিয়া হয় যে ব্যৱস্থা হয় সেইটো কৰাৰ পিছত সেইবিলাকক ইয়াত লৈ আহিব নাই উলংগ নৃত্যৰ এতিয়ালৈ কথা হোৱা নাই কিবা তৰ্ক বিতৰ্ক হ'ল যি আমি যি এছ পি লগত এতিয়া মোৰ যি কথা হৈছে আজি মই গম পাইছোঁ তেখেতৰ কৈছিলে কি যে সেইবিলাক কিবা ভোজপুৰী গান গাবলৈ কহিলে তা আমাৰ শিল্পী দল কহিলে কি আমি তো ভোজপুৰী গান নাজানো আমি তো হিন্দী গান জানো চাহে যি গান জানো সেইটো আমি কৰিম সেইটো লৈ সেইবিলাকৰ অলপ ভয় খাই গ'ল আমাৰ শিল্পী দলটো ভয় খাই গ'ল আৰু সেইবিলাক তাত আছিলে পঞ্চায়ত ভৱন আছে তাত মছৰক থানাৰ যে বাসোহি গাঁও আছে তাত পঞ্চায়ত ভৱনত সুৰক্ষিত আছে নয়টা ছোৱালী সবৰ ফটো এছ পি মোক পঠাইছে যি আপোনাবিলাক লগত মই শ্বেয়াৰ কৰিছোঁ এতিয়া সবৰ সব সুৰক্ষিত আছে আৰু কাৰবাই চলি আছে আমাৰ টিম ইয়াত পৰা যাব আৰু কালি পাব কালি যোৱাৰ পিছত তাত গোটেই কাৰবাই কৰিব গোটেই বস্তুটো চাব তাৰ পিছত টিমকে লৈ ইয়াত আহিব আমি আমাক ইয়াত ইয়াতে সেইবিলাক যি তাত পৰা ফোন কৰিছে তাত পৰা ইয়াত যে লোকেল তাৰ যে কণ্টেক্ট আছে তাত ফোন কৰিছে আৰু এইটো হিচাপত আমাৰ লগত তাত পৰা পঠাইছে লোকেশ্যন পঠাইছে কি ক'ত আছে কেনেকুৱা আছে সেইবিলাক তো নাজানে কি কোনটো জেগা আছে লেকিন সেইটো গুগলৰ চাহাৰা লৈ এইবিলাক আমাক দিছে কি আমি ইয়াত আছো আৰু আমাৰ টিমটো তাত আমি পাই গৈছে সব আৰু এতিয়া সুৰক্ষিত আছে গোটেই নয়টা ছোৱালী আৰু দুইটা আমাৰ যে ল'ৰা শিল্পী দলৰ অসমৰ গৈছিলে সেইটো গোটেই সুৰক্ষিত আছে তাত পুলিচ পাই গৈছে আৰু কোনো এতিয়া ভয় কৰাৰ এইটো দৰকাৰ নাই আৰু চবে ইয়াত পৰা যে পুলিচ টিম গৈছে সেইটো কালি এইবিলাকে কালি পৰহিলৈ লৈ আনিব দেৰ কিয় আছে এই বন্ধ কৰিব আৰু আৰক্ষী আয়ুক্তৰ সংবাদ মেলৰ পোনপটীয়া সম্প্ৰচাৰ আমি ইতিমধ্যে দেখুৱালো গৈ উদ্ধাৰ কৰি অনা হ'ব আৰু তেওঁলোকে খবৰ পাইছিল সেই অনুপাতে জনোৱা হৈছে আচলতে শিল্পীৰ দলটোৱে নৃত্য প্ৰদৰ্শনৰ বাবে গৈছিল আৰু তেওঁলোকে যিহেতু তাত গৈ কিছু অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছিল গতিকে যথেষ্ট তেওঁলোকে ভয় খাইছিল কিন্তু ইতিমধ্যে আৰক্ষীৰ তৰফৰ পৰা জনোৱা হৈছে যে তেওঁলোক সুৰক্ষিত অৱস্থাত আছে আৰু কাইলৈ আৰক্ষীৰ দল আজি ৰাওনা হ'ব কাইলৈ তাত উপস্থিত হ'ব আৰু তেওঁলোকক উদ্ধাৰ কৰি অসমলৈ লৈ অনা হ'ব বিহালী কেটেলা চাহ বাগিচাত আজি অব্যাহত আছে।